তার মানে তুমি গুলছৰ কথা ভাবি আছিলা কি কথা কও তুমি মুখ ফাকি দি হাৰি যাব নোৱাৰা উঠি ইয়াত কি ফাকি দিলো মই ও মাই গুডনেস মই ভাবিছিল তুমি মুখ সাগে এই গুৱাহাটীৰ কোনোবা এখন ঠাইত নিবা কিন্তু তুমি দেখোন মুখ একেবাৰে ওয়েস্ট বেংগল নিয়া কথা কলা ই আহিছিল তোমাৰ আৰু তোমাৰ লৰা ছোৱালীকেইটাৰ খবৰ লবলৈ হে মইনো কোন কি মোৰ ঘৰলৈ সেগুন পাটৰ কুহি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 মিনিটত